নমস্কাৰ ক্লাছ টেনৰ সকলো ছাত্ৰ ছাত্ৰীক আমাৰ গেব এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টো লৈ আহিছোঁ তোমালোকৰ ইলেক্টিভ ছাবজেক্ট ভূগোলৰ প্ৰথম অধ্যায় প্ৰাকৃতিক ভূগোল অৰ্থাৎ ভূআকৃতিক প্ৰক্ৰিয়া। এই পাত্ৰৰ পৰা তোমালোকৰ সহায়ক হোৱাকৈ কিছু শ্বৰ্ট কুৱেশ্যন এনচাৰ বাছি দিছোঁ, গতিকে ভিডিঅ'টো তোমালোকে মন দি শেষলৈকে চাই যাবা। আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা, যাতে আমি দিয়া প্ৰত্যেকটো ভিডিঅ'ৰ আপডেট পাই থাকা। তেন্তে বলা দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। এক নম্বৰ প্ৰশ্ন, স্থলাকৃতি কাক বোলে? উত্তৰ, ভূপৃষ্ঠত থকা পাহাৰ পৰ্বত, মালভূমি, নদী, উপত্যকাৰ অৱয়ব আৰু বিভিন্ন আকৃতিৰ উচ্চভূমি আৰু নিম্নভূমি অৱয়বকে স্থলাকৃতি বোলা হয়। দুই নম্বৰ প্ৰশ্ন, ভূআকৃতিক বিজ্ঞান কাক বোলে? উত্তৰ, ভূগোলৰ যিটো শাখাই স্থলাকৃতিবোৰৰ উৎপত্তি, ক্ৰমবিকাশ, আকাৰ আকৃতি আৰু বিতৰণ সম্বন্ধে অধ্যয়ন কৰে এই শাখাটোক ভূআকৃতিক বিজ্ঞান বোলা হয়। ইয়াৰ পিছতে তিনি নম্বৰ প্ৰশ্নটো হৈছে, স্থলাকৃতিবোৰৰ সৃষ্টিৰ প্ৰক্ৰিয়াসমূহ কি কি? উত্তৰ, স্থলাকৃতিবোৰৰ সৃষ্টিৰ প্ৰক্ৰিয়াসমূহ হৈছে বাহ্যিক আৰু আভ্যন্তৰীণ। বাহ্যিক প্ৰক্ৰিয়াসমূহৰ ভিতৰত বতাহ, বৰষুণ, নদ নদী, হিমবাহ, সাগৰৰ ঢৌ আদি প্ৰধান। আনহাতে আভ্যন্তৰীণ কাৰক বুলি ক'লে প্ৰধানকৈ ভূমিকম্প আৰু আগ্নেয় উদগিৰণ। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, ভূআকৃতিক প্ৰক্ৰিয়া মানে কি? উত্তৰ, স্থলাকৃতিৰ সৃষ্টি আৰু বিকাশৰ লগত জড়িত বাহ্যিক আৰু আভ্যন্তৰীণ প্ৰক্ৰিয়াবোৰকে ভূআকৃতিক প্ৰক্ৰিয়া বোলা হয়। পাঁচ নম্বৰ প্ৰশ্ন, ভূআকৃতিক প্ৰক্ৰিয়াৰ ভিতৰৰ দুটা প্ৰধান প্ৰক্ৰিয়া কি কি? উত্তৰ, বতাহ আৰু হিমবাহ। ইয়াৰ পিছতে 1.2 বতাহৰ কাৰ্য, এই পইণ্টটোৰ পৰা প্ৰশ্ন উত্তৰসমূহ হৈছে, এক নম্বৰ প্ৰশ্ন, ভূআকৃতিক অৱয়ববোৰৰ সৃষ্টি আৰু পৰিৱৰ্তনৰ ক্ষেত্ৰত প্ৰধান প্ৰক্ৰিয়া হিচাপে কিহে কাম কৰে? উত্তৰ, বতাহে কাম কৰে। দুই নম্বৰ প্ৰশ্ন, বতাহে মৰুভূমিত কি কি কাৰ্য সম্পাদন কৰে? উত্তৰ, বতাহে মৰুভূমিত খনন, পৰিবহণ আৰু অৱক্ষেপণ এই তিনিটা কাৰ্য সম্পাদন কৰে। তিনি নম্বৰ প্ৰশ্ন, অৱনমন কাক বোলে? উত্তৰ, মৰুভূমিত বতাহে কোনো এক অংশৰ পৰা ধূলি বালি উৰুৱাই নি সেই অংশক আপেক্ষিকভাৱে দ কৰি তোলাৰ প্ৰক্ৰিয়াকে অৱনমন বোলা হয়। চাৰি নম্বৰ প্ৰশ্ন, মৰুদ্যান কি? উত্তৰ, অৱনমনৰ ফলত মৰুভূমিৰ একো একোটা অংশৰ উচ্চতা কমি ভূগৰ্ভস্থ জলপৃষ্ঠৰ ওচৰ পাব পাৰে। তেনে অৱস্থাত অৱনমিত অংশটো মৰুদ্যানলৈ সৃষ্টি হ'ব পাৰে। পাঁচ নম্বৰ প্ৰশ্ন, বালিয়ৰি কি? উত্তৰ, বতাহে কঢ়িয়াই নিয়া ধূলি বালিবোৰ য'ত জমা হৈ গৈ সেই অংশটো ক্ৰমে ওখ হ'বলৈ ধৰে, এনেদৰে বালিৰে গঠিত হোৱা পাহাৰক বালিয়ৰি বোলা হয়। ছয় নম্বৰ প্ৰশ্নটো হৈছে, অনুদৈৰ্ঘ্য বালিয়ৰি কি? উত্তৰ, কিছুমান বালিয়ৰি বতাহৰ দিশত দীঘলীয়াকৈ গঠিত হয়, ইয়াক অনুদৈৰ্ঘ্য বালিয়ৰি বোলা হয়। সাত নম্বৰ প্ৰশ্ন, অনুপ্ৰস্থ বালিয়ৰি কি? উত্তৰ, পথালিকৈ বতাহৰ দিশৰ লগত প্ৰায়লম্বভাৱে গঠিত হোৱা বালিয়ৰিক অনুপ্ৰস্থ বালিয়ৰি বোলা হয়। আঠ নম্বৰ প্ৰশ্নটো হৈছে, বাৰখান কাক বোলে? উত্তৰ, কোনো কোনো ঠাইত পৰিস্থিতি সাপেক্ষে অৰ্ধচন্দ্ৰাকৃতিৰ বালিয়ৰিৰ সৃষ্টি হয়, এইবোৰক বাৰখান বোলে। ন নম্বৰ প্ৰশ্ন, মৰু অঞ্চলৰ এক উল্লেখযোগ্য উপাদান কি? উত্তৰ, বালিয়ৰি। দহ নম্বৰ প্ৰশ্ন, অপঘৰ্ষণ কাক বোলে? উত্তৰ, মৰুভূমিৰ শক্তিশালী বতাহে ঘৰখনৰ যোগেদি কৰা ক্ষয় কাৰ্যক অপঘৰ্ষণ বোলা হয়। এঘাৰ নম্বৰ প্ৰশ্ন, মৰুভূমিৰ অৱক্ষয়জনিত দুটা অৱয়বৰ নাম লিখা। উত্তৰ, ইনচেলবাৰ্গ আৰু ইয়াৰডাং। বাৰ নম্বৰ প্ৰশ্ন, ইনচেলবাৰ্গ কি? উত্তৰ, মৰুভূমিত থকা অকলশৰীয়া চাপৰ পাহাৰ। তেৰ নম্বৰ প্ৰশ্ন, ইয়াৰডাং কি? উত্তৰ, ইয়াৰডাং হৈছে অন্য এক প্ৰকাৰৰ অৱয়ব য'ত দীঘলীয়া হীৰা আৰু অগভীৰ লোৰ বা গাঁতৰ উপস্থিতি পৰিলক্ষিত হয়। চৈধ্য নম্বৰ প্ৰশ্ন, সংনিৰ্ঘৰ্ষণ কাক বোলে? উত্তৰ,
মৰুভূমিত বতাহে সৃষ্টি কৰা ঘৰখনৰ ফলত শিলবোৰ ভাঙি ছিঙি টুকুৰা টুকুৰ হোৱা প্ৰক্ৰিয়াকে সংনিঘৰ্ষণ বোলা হয়। 15 নম্বৰ প্ৰশ্ন, মৰুভূমিত বৰষুণৰ পৰিমাণ কেনেকুৱা? উত্তৰ, মৰুভূমিত বৰষুণৰ পৰিমাণ একেবাৰে কম। ইয়াৰ পিছতে 16 নম্বৰ প্ৰশ্নটো হৈছে, বিস্তৃত বানপানী কি? উত্তৰ, মৰুভূমিত বহু ঠাই বিয়পি হঠাতে হোৱা বানপানীক বিস্তৃত বানপানী বোলা হয়। ইয়াৰ পিছতে আছে 1.3, হিমবাহৰ কাৰ্য। এই পইণ্টটোৰ প্ৰশ্ন উত্তৰসমূহ হৈছে, 1 নম্বৰ, হিমবাহ কাক বোলে? উত্তৰ, ভূপৃষ্ঠত জমা হৈ থকা বৰফ স্তূপবোৰ মাটিৰ ঢাল অনুসৰি ক্ৰমে তললৈ নামি আহে। এনেকৈ ধীৰ গতিৰে নামি অহা বৰফকে হিমবাহ বোলা হয়। 2 নম্বৰ প্ৰশ্ন, হিমবাহৰ কাৰ্য কি? উত্তৰ, হিমবাহে নদীৰ দৰে খনন, পৰিবহণ আৰু অৱক্ষেপণৰ যোগেদি নানা প্ৰকাৰৰ অৱয়ৱৰ সৃষ্টি কৰি ভূপৃষ্ঠৰ পৰিৱৰ্তন সাধন কৰে। 3 নম্বৰ প্ৰশ্ন, হিমবাহ প্ৰধানকৈ কেই প্ৰকাৰৰ আৰু কি কি? উত্তৰ, হিমবাহ প্ৰধানকৈ 3 প্ৰকাৰৰ, মহাদেশীয় হিমবাহ, পাৰ্বত্য হিমবাহ আৰু গিৰিপথ বা শৈলপথ হিমবাহ। 4 নম্বৰ প্ৰশ্নটো হৈছে, মহাদেশীয় হিমবাহ কোন কোন দেশত বিয়পি আছে? উত্তৰ, উত্তৰ কানাডা, গ্ৰীণলেণ্ড, স্কাণ্ডিনেভিয়া, এণ্টাৰ্কটিকা এইসমূহ দেশত বিয়পি আছে। 5 নম্বৰ প্ৰশ্ন, আল্পছ কি হিমবাহ? উত্তৰ, আল্পছ হৈছে পাৰ্বত্য হিমবাহ। 6 নম্বৰ প্ৰশ্ন, গিৰিপথ হিমবাহ ক'ত দেখা যায়? উত্তৰ, আমেৰিকাৰ আলাস্কাত। 7 নম্বৰ প্ৰশ্ন, হিমবাহে সৃষ্টি কৰা ক্ষয়জনিত অৱয়ৱৰ নাম লিখা। উত্তৰ, হিমবাহে সৃষ্টি কৰা ক্ষয়জনিত অৱয়ৱসমূহ হৈছে শংকু আৰু উলোমা উপত্যকা। 8 নম্বৰ প্ৰশ্ন, উলোমা উপত্যকা কি? উত্তৰ, উলোমা উপত্যকা হৈছে হিমবাহে সৃষ্টি কৰা এক ক্ষয়জনিত অৱয়ৱ। 9 নম্বৰ প্ৰশ্ন, হিমবাহে সৃষ্টি কৰা এটা অৱক্ষেপণজনিত অৱয়ৱৰ নাম লিখা। উত্তৰ, গ্ৰাবৰ লগতে এক্সকাৰ, ড্ৰামলিন আৰু কেম। 10 নম্বৰ প্ৰশ্ন, গ্ৰাব কাক বোলে? উত্তৰ, কোনো উপত্যকাৰে হিমবাহ এটা নামি আহোঁতে ই বৰফৰ বাহিৰে অন্য কিছুমান পদাৰ্থ কঢ়িয়াই আনে, সেইবোৰকে সামগ্ৰিকভাৱে গ্ৰাব বোলে। 11 নম্বৰ প্ৰশ্ন, পাৰ্শ্বগ্ৰাব কাক বোলে? উত্তৰ, উপত্যকাৰ দাঁতিয়েদি উটি অহা গ্ৰাবক পাৰ্শ্বগ্ৰাব বোলে। 12 নম্বৰ প্ৰশ্ন, ভূমিগ্ৰাব কি? উত্তৰ, কিছুমান গ্ৰাব উপত্যকাৰ তলেদিয়ে বাগৰি আহে, সেইবোৰক ভূমিগ্ৰাব বোলা হয়। ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো আছিল ইমানেই। এই পাঠটোৰ উপৰিও তোমালোকৰ অন্য ছাবজেক্টবিলাকৰ প্ৰশ্ন উত্তৰৰ ভিডিঅ'ৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত তোমালোকে গৈ চাই ল'ব পাৰিবা। আৰু যদি ভিডিঅ'টো ভাল পালা তেন্তে ভিডিঅ'টো লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা, লগতে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। ধন্যবাদ।